নমস্কাৰ, মই আজি বহুদিনৰ মূৰত এটা অন্য টপিক লৈ আপোনালোকৰ মাজলৈ আহিছোঁ। আৰু এই টপিকটো একচুৱেলি আমি ফিল্ডত এজন বন্ধুবিলাকে বা আমি মই নিজে ফিল্ডত ঘূৰি ফুৰোঁতে আমি সদায় এটা সমস্যাৰ সন্মুখীন হওঁ, যি সমস্যাটো হ'ল আজি আপোনালোকে কষ্ট কৰি ইনকাম কৰি আছে আৰু এই ইনকামৰ পইচাৰ মাত্ৰ এটা কিঞ্চিত অংশ আপোনালোকক যদি আমি জমা কৰিবলৈ কওঁ, এটা জীৱন বীমা আপোনাৰ পৰিয়ালৰ সুৰক্ষাৰ স্বাৰ্থত যদি আমি কিনিবলৈ কওঁ আপোনাক, তেতিয়াহ'লে আপোনালোকৰ অধিকাংশ মানুহে আমাক কয় যে মোক ইঞ্চুৰেঞ্চৰ প্ৰয়োজন নাই, বা মোৰ ইঞ্চুৰেঞ্চ আছে, বা ইঞ্চুৰেঞ্চনো কিয় লাগে, ইত্যাদি ইত্যাদি বিভিন্ন প্ৰশ্ন কৰে বা বিভিন্ন কথা কয়। তো আপোনাৰ জীৱনত ইঞ্চুৰেঞ্চৰ প্ৰয়োজনীয়তা কি, এইটো কথা যদি আপুনি ভাবি চায়, ইঞ্চুৰেঞ্চ আপোনাৰ প্ৰয়োজন নাই বুলি যদিও কয়, একচুৱেলি আপুনি তেনেকুৱা এটা কথা কোৱাৰ লগে লগে আপুনি স্বাৰ্থপৰ হৈ পৰে। আৰু এই স্বাৰ্থপৰতা কেনেকৈ হয়, আপুনি চাওক, ইঞ্চুৰেঞ্চৰ যদি আপোনাক প্ৰয়োজন নাই, তেতিয়াহ'লে আপুনি যেতিয়া আমি বতৰ অন্ধকাৰ কৰি আহে, কিৰকিৰণি মাৰি মেঘে যেতিয়া গৰজে, অৰ্থাৎ বৰষুণ অহাৰ আগে আগে আপুনি যদি কাষৰ মানুহ এঘৰলৈও যাব লগা হয়, তেতিয়া নিশ্চয় আপুনি হাতত ছাতিটো লৈ যায়। ইয়াৰ অৰ্থ আপোনাক ইঞ্চুৰেঞ্চৰ প্ৰয়োজন আছে, কাৰণ যদি আপুনি ছাতিটো নিনিয়ে, তেতিয়াহ'লে আপুনি বৰষুণত তিতিব, বৰষুণত তিতিলে আপোনাৰ অসুখ হ'ব পাৰে। বা আপুনি আপোনাৰ হাতত থকা মোবাইল ফোনটোৰ ক্ষেত্ৰত ভাবি চাওক, আপুনি তাত নিশ্চয় আপোনাৰ যাতে ডিছপ্লে'খন সহজত ফাটি নাযায়, তাৰ বাবে নিশ্চয় তাত টেম্পাৰ গ্লাছ লগাইছে। আপুনি আপোনাৰ বাইকখনত ইঞ্চুৰেঞ্চ কৰাইছে, আপোনাৰ কাৰখনত ইঞ্চুৰেঞ্চ কৰাইছে, আপোনাৰ দোকানখনত ইঞ্চুৰেঞ্চ কৰাইছে, আনকি আপোনাৰ গৰু ছাগলীকেইটাৰো নিশ্চয় আপুনি ইঞ্চুৰেঞ্চ কৰি থৈছে, কিন্তু আপুনি নিজৰ ক্ষেত্ৰত কৈছে যে মোক ইঞ্চুৰেঞ্চৰ প্ৰয়োজন নাই। হয়, আপোনাৰ বাবে আপোনাক ইঞ্চুৰেঞ্চৰ প্ৰয়োজন নহ'ব পাৰে, কিন্তু আপোনাৰ পৰিয়ালৰ বাবে ইঞ্চুৰেঞ্চ প্ৰয়োজন আছে, কাৰণ আজি যদি আপুনি ইনকাম কৰি আপোনাৰ পৰিয়াল চলাই আছে, তেতিয়াহ'লে আপোনাৰ পৰিয়াল আপোনাৰ ওপৰত ডিপেণ্ডেণ্ট হৈ আছে, অৰ্থাৎ আপুনি আপোনাৰ পৰিয়ালৰ বাবে মানি মেচিন। আৰু এই মেচিনটো যদি বেয়া হৈ যায়, তেতিয়াহ'লে পইচা ক'ৰ পৰা আহিব? পইচা বন্ধ, ইনকাম বন্ধ হোৱাৰ লগে লগে, পইচা অহা ৰাস্তাটো বন্ধ হোৱাৰ লগে লগে আপোনাৰ পৰিয়ালে কেনেকৈ চলিব? আপোনাৰ পৰিয়ালক আজি আপুনি যিটো লাইফষ্টাইলত অভ্যস্ত কৰি তুলিছে, এই লাইফষ্টাইল তেওঁলোকে কেনেকৈ মেইনটেইন কৰি চলিব, বা তেওঁলোকে কিঞ্চিত তেওঁলোকৰ যিখিনি প্ৰয়োজন, সেই পূৰণখিনি, সেই প্ৰয়োজনখিনি কেনেকৈ পূৰণ কৰিব? আপোনালোকে যিবিলাকে ইঞ্চুৰেঞ্চ প্ৰয়োজন নাই বুলি ভাবে, বা খুব সামান্য এটা ইঞ্চুৰেঞ্চ লৈয়ে আপোনাৰ ইঞ্চুৰেঞ্চ লোৱা হ'ল বুলি ভাবি লৈছে, তো আপোনালোকক কৈছোঁ, আপোনালোকে আপোনাৰ ইনকাম অনুযায়ী আপোনালোকৰ বাবে জীৱন বীমা কৰাই লওক। কাৰণ আপোনাৰ পৰিয়ালক আপুনি আজি লাখ লাখ কোটি কোটি টকা ইনকাম কৰি আপুনি হয়তো আপোনাৰ পৰিয়ালক এটা লাইফষ্টাইল দিছে, যি লাইফষ্টাইলত তেওঁলোক আজি অভ্যস্ত হৈ পৰিছে, তেওঁলোকে কিন্তু আপোনাৰ ওপৰত নিৰ্ভৰ হৈয়ে সেই লাইফষ্টাইলত অভ্যস্ত হৈ পৰিছে, আৰু এই লাইফষ্টাইল দিছে আপুনি। গতিকে আপুনি যদি ইঞ্চুৰেঞ্চ নকৰায় আপোনাৰ নামত পৰ্যাপ্ত পৰিমাণে, তেতিয়া আপোনাৰ অবিহনে আপুনি যদি অকস্মাত তেওঁলোকৰ জীৱনত নাথাকে, তেতিয়াহ'লে এই লাইফষ্টাইল তেওঁলোকক কোনে দিব, বা তেওঁলোকে ক'ৰ পৰা পাব যদিহে আপোনাৰ নামত ইঞ্চুৰেঞ্চ নাই? কাৰণ আপোনাৰ নামত ইঞ্চুৰেঞ্চ থাকিলেহে আপোনাৰ পৰিয়ালে এটা ভাল আৰ্থিক সুৰক্ষা লাভ কৰিব। আপোনাৰ হয়তো খুব ডাঙৰ এটা ব্যৱসায় থাকিব পাৰে, এই ব্যৱসায় আপোনাৰ অৱৰ্তমানত আপোনাৰ পুত্ৰ, আপোনাৰ পুত্ৰী, নতুবা আপোনাৰ ৱাইফ, বা কোনোবাই ভালকৈ চলাই আগবঢ়াই নিব পাৰিব বুলি আপুনি গেৰাণ্টি দিব, বা নিজকে আপুনি নিশ্চিত কৰিব পাৰিব নেকি? কাৰণ আজি আপুনি যদি এজন ভাল ব্যৱসায়, এয়া কেৱল আপোনাৰ কৃতিত্ব, আপোনাৰ বুদ্ধি, আপোনাৰ পাৰদৰ্শিতা, আপোনাৰ টেলেণ্টে আপোনাক আজি এই ব্যৱসায়ৰ অধিকাৰী কৰি তুলিছে, যিটো হয়তো আপুনি
আজি যিটোৰ পৰা লাখ লাখ কোটি কোটি টকা ইনকাম কৰি আছে। কিন্তু এই বুদ্ধি, এই পাৰদৰ্শিতা আপোনাৰ পিছত যিয়ে এই ব্যৱসায় চম্ভালিব তেওঁৰ নাথাকিবও পাৰে, কাৰণ প্ৰত্যেকৰে পাৰদৰ্শিতা, প্ৰত্যেকৰে বুদ্ধি একে নহয়। গতিকে আপুনি নিশ্চিত নহ'ব যে আপুনি আজি এটা খুব ভাল কোম্পেনী, খুব ভাল এটা ব্যৱসায় আপোনাৰ ভৱিষ্যতৰ প্ৰজন্মৰ বাবে ৰাখি থৈছে আৰু সেই ব্যৱসায়ৰ জৰিয়তে তেওঁলোকে খুব ভালদৰে চলি যাব পাৰিব। আপুনি যদি ভাবি চায় আজি নকিয়া কোম্পেনীৰ মালিক যিজন আছিল তেওঁৰ অৱস্থা কেনেকুৱা হ'ব পাৰে, য'ত আজি মাৰ্কেটত নকিয়া কোম্পানীৰ মোবাইল ফোন পাবলৈ নোহোৱা হৈ গৈছে। আপোনালোকে যেতিয়া মোবাইল ফাৰ্ষ্ট আমাৰ ভাৰতবৰ্ষত আহে, অসমত আহে, তেতিয়া ভাবিছিলে নেকি যে নকিয়া কোম্পানী কেতিয়াবা বন্ধ হ'ব? ভাবি চাওক, ইণ্টাৰনেশ্যনেল কোম্পানী এটাৰ যদি এনেকুৱা অৱস্থা হ'ব পাৰে, আপোনাৰ ব্যৱসায় বাৰু ইণ্টাৰনেশ্যনেল বা নেশ্যনেল হয় নেকি? বা তাৰ পৰা যে ভাল ইনকাম এটা লাইফ টাইম আহি থাকিব তাৰ কিবা নিশ্চয়তা আছে নেকি? কিন্তু আপুনি যদি ভাবি চায়, এই নিশ্চয়তা কেৱল প্ৰদান কৰিব পাৰে আপোনাক কেৱল জীৱন বীমাই। কাৰণ জীৱন বীমাৰ জৰিয়তে আপুনি এটা পৰিকল্পিতভাৱে এটা নিৰ্দিষ্ট সময়লৈ যদি ছেভিং কৰি গৈ থাকে, তেতিয়া আপোনাৰ নিৰ্দিষ্ট সময়টোত আপোনাক জীৱন বীমাই কোম্পানী একোটাই খুব ভাল ৰিটাৰ্ণ এটা দিব। আৰু ইয়াৰ মাজতে যদি কিবা এটা দুৰ্ঘটনা ঘটি, যাৰ নামত পলিচি লোৱা হয়, সেইজন ব্যক্তিৰ কিবা এটা হৈ যায়, তেতিয়াহ'লে পৰিয়ালে অন্তত সেই বীমাৰ যিখিনি মূল্য, সেই মূল্যৰ ভাল এটা ৰিটাৰ্ণ পায়। যিটো ৰিটাৰ্ণৰ ভাল এটা ইনভেষ্ট কৰি আপোনাৰ পৰিয়ালে আৰ্থিকভাৱে অলপ হ'লেও এটা সকাহ পোৱাৰ এটা চান্স থাকে। আপুনি ভাবক যে আপুনি যদি অবিবাহিত, তেতিয়াহ'লে আপুনি আপোনাৰ গাড়ী, ঘৰ, বিবাহ বা আপোনাৰ ল'ৰা ছোৱালীৰ পঢ়া পাতি, আপোনাৰ ল'ৰা ছোৱালীৰ কেৰিয়াৰ, তাৰপিছত আপোনাৰ ল'ৰা ছোৱালীৰ বিবাহ, আপোনাৰ যেতিয়া ৰিটায়াৰমেণ্ট হ'ব বা আপুনি যেতিয়া আপোনাৰ ব্যৱসায় চলাব নোৱাৰা হৈ যাব শাৰীৰিকভাৱে, তেতিয়া আপোনাৰ যিটো খৰচ লাগিব সেই খৰচৰ বাবে আপোনাৰ ৰেগুলাৰ ইনকাম, গতিকে এইবিলাকৰ বাবে যদি আপুনি পৰিকল্পিতভাৱে আজিয়ে প্লান কৰে, তেতিয়াহ'লে আপোনাৰ নিশ্চিত এইটো থাকিব যে আপুনি সেইটো সময়ত পৰ্যাপ্ত পৰিমাণে, আপুনি আজি যিটো পৰিকল্পনা কৰি থৈছে সেই পৰিকল্পনা মতে এটা ভাল ৰিটাৰ্ণ পাব। কিন্তু যদি আপুনি পৰিকল্পিতভাৱে কোনোবা এটা বীমা কোম্পানীত আপোনাৰ টকা ইনভেষ্ট কৰি নথয়, তেতিয়াহ'লে আপোনাৰ এইটো নিশ্চয়তা আপুনি ল'ব নোৱাৰিব যে আপুনি সেই নিৰ্দিষ্ট সময়বিলাকত আপুনি টকা পাব। আপুনি ভাবি চাওক, আপোনাৰ কিছুমান জীৱনত এনেকুৱা দায়িত্ব কৰ্তব্য আছে যিবিলাক দায়িত্ব কৰ্তব্য আপুনি আপুনি জীৱন বীমা কৰি বা আপোনাৰ কিছুমান বেলেগ ইঞ্চুৰেঞ্চ কোম্পানীত ইনভেষ্ট কৰি হওক বা যিকোনো কিবা এটাত ইনভেষ্ট কৰি নিৰ্দিষ্ট সময়ৰ বাবে হ'লেও আপুনি যদি ৰাখে, তেতিয়াহ'লে আপুনি আজি ব্যৱসায়ত যিখিনি আপোনাৰ এটা মানে মূলধন আজি বজাৰত চলি আছে, এই মূলধনৰ ওপৰত কোনো প্ৰভাৱ নপৰিব। আপুনি যদি চাকৰিয়াল মানুহ, তেতিয়াহ'লে আপোনাৰ যিটো পৰিকল্পিতভাৱে আপুনি চলি আছে আজি চাকৰি পোৱাৰ পৰা, সেই পৰিকল্পিতভাৱে চলি থকা আপোনাৰ যিটো লাইফষ্টাইল, তাত কোনো ব্যাঘাত নজন্মিব। ভাবি চাওক, আপোনাৰ ল'ৰা ছোৱালীৰ পঢ়া পাতিৰ ক্ষেত্ৰত কিমান খৰচ হ'ব পাৰে, বিবাহৰ ক্ষেত্ৰত কিমান খৰচ হ'ব পাৰে। তো আপুনি যদি পৰিকল্পিতভাৱে ইনভেষ্ট কৰি নথয়, তেতিয়াহ'লে সেই গোটেই এমাউণ্টটো এটা সময়ত আপোনাৰ পৰিকল্পিতভাৱে চলি থকা আপোনাৰ যিটো লাইফষ্টাইল, সেই লাইফষ্টাইলৰ ওপৰত প্ৰভাৱ পেলাই তাৰ পৰা আপোনাৰ মূলধনৰ পৰা আপোনাৰ সেই এমাউণ্টটো উলিয়াই লৈ যাব। কিন্তু আপুনি যদি ছেভিংছটো ভালকৈ কৰে, ইঞ্চুৰেঞ্চ কোম্পানীত যদি এটা পলিচি লৈ থৈ দিয়ে, এনেকুৱা পলিচিও আছে যিটো পলিচি আপোনাৰ বৰ্তমান অবৰ্তমান বুলি কথা নাই, সেই আপুনি নিৰ্দিষ্টভাৱে পৰিকল্পনা কৰা সময়ত মুঠতে মেচিউৰিটি হোৱাটো 100% গেৰাণ্টি। তেনেকুৱা প্লেন এটাও যদি আপুনি লৈ থয়, তেতিয়াহ'লে আপোনাৰ কোনোফালৰ পৰাই অসুবিধা নহয়, বৰঞ্চ আপুনি আপোনাৰ ব্যৱসায়, আপোনাৰ চাকৰি জীৱন আৰামছে চলাই নিব পাৰিব। গতিকে আপোনালোকে ভাবি চাওক, আপোনালোকে জীৱন বীমাৰ ক্ষেত্ৰত ব্যঙ্গাত্মক দৃষ্টিভংগী এৰি দিয়ক। কাৰণ আজিকালি বজাৰত মিউচুৱেল ফাণ্ড বা SIP বিভিন্ন ধৰণৰ কিবাকিবি মানে সুবিধা আহিছে, হয় এইবিলাকত ভাল ৰিটাৰ্ণ পোৱা যায়, কিন্তু গেৰাণ্টেড যিটো ৰিটাৰ্ণ আপোনালোকে তাতো ইনভেষ্ট কৰক। মিউচুৱেল ফাণ্ড বা SIP বেয়া বুলি মই কোৱা নাই, তাত ভাল লাভ পায় সঁচা কথা এইটো, কিন্তু আপোনালোকে যিটো গেৰাণ্টেড ৰিটাৰ্ণ হয়, এই গেৰাণ্টেড ৰিটাৰ্ণ দিয়া যিবিলাকত আপোনাৰ লাইফ ৰিস্ক থাকে, তো এনেকুৱা কিছুমান প্ৰতিষ্ঠানতো আপোনালোকে আপোনাৰ মূলধন
ইনভেষ্ট কৰক, তেতিয়াহ'লে নিশ্চিতভাৱে আপোনালোকৰ যিটো প্ৰেজেণ্ট চলি আছে, আপোনালোকৰ পৰিস্থিতি, যিটো আপোনালোকৰ বৰ্তমান ব্যৱসায় চলি আছে বা আপোনালোকৰ জীৱনটো যেনেকৈ আগুৱাই নি আছে, তাত কোনো ধৰণৰ প্ৰভাৱ নপৰিব। গতিকে আজিৰ এই কথাখিনিয়ে নিশ্চয় আপোনালোকক অলপমান হ'লেও ছেভিংছৰ প্ৰতি চিন্তা কৰিবলৈ বাধ্য কৰিব। মোৰ এইটোৱেই চেষ্টা আছিলে যে আজি আমি ইঞ্চুৰেঞ্চৰ কথা ক'ব যে আপোনাৰ কষ্টোপাৰ্জিত ধন সঞ্চয় কৰাৰ বাবেহে। চাওক, আপোনালোকে এটা পলিচি যদি আমাৰ তাত লয়, তেতিয়াহ'লে আপুনি যিমান এমাউণ্ট দিয়ে, সেই এমাউণ্টটোৰ পৰিমাণৰ ৰিচিপ্ট এখন আপোনাৰ হাতত আমি দি দিওঁ। অৰ্থাৎ আপোনাৰ জমাৰ ধনৰ পৰা আমাক কোম্পেনীয়ে কমিশ্যন নিদিয়ে, কোম্পেনীয়ে কমিশ্যন দিয়ে তেওঁলোকৰ যিটো লাভাংশ, সেই লাভাংশৰ পৰাহে দিয়ে। গতিকে আপোনালোকে নাভাবিব যে এজেণ্টৰ আপোনাৰ পৰা কিবা ভাল প্ৰফিট হৈ আছে, তেনেকৈ নাভাবিব। আপোনাৰ মূল যিখিনি পইচা আপুনি ইনভেষ্ট কৰিছে, সেই ইনভেষ্টৰ ধন আপোনাৰ একাউণ্টতে জমা হৈ আছে, আপোনাৰ নামতে জমা হৈ আছে, কমপ্লিটলি 100% জমা হৈ আছে। লগতে তাৰ পৰা আপোনালোকক জীৱন বীমাৰ সুৰক্ষা দিছে, প্লাছ আপোনাৰ ভৱিষ্যতৰ যিবিলাক পৰিকল্পনা, তাৰ বাবে ইঞ্চুৰেঞ্চ কোম্পানীয়ে আপোনালোকক ভাল ৰিটাৰ্ণ এটা দিবলৈ সদায় প্ৰস্তুত হৈ আছে। গতিকে আপোনালোকে আপোনালোকৰ চিনাকি যিবিলাক ইঞ্চুৰেঞ্চ কোম্পানীৰ এজেণ্ট আছে, সেইবিলাকৰ লগত ভালদৰে যোগাযোগ কৰক, ভালকৈ প্লেনবিলাক পৰ্যালোচনা কৰক, আপোনালোকৰ জীৱনত ভালদৰে কামত আহিব পৰা ধুনীয়া ধুনীয়া বিভিন্ন ধৰণৰ প্লান আছে, সেই প্লানবিলাকৰ ডিটেইলছ লওক, আপোনালোকে ইঞ্চুৰেঞ্চ লওক, মুঠতে জীৱন বীমা আপোনালোকে কৰাওক, সকলোৱে কৰাওক। আপোনালোকৰ মোবাইল ফোনটোৰ যিটো মূল্য আপোনালোকে দিছে, টেম্পাৰ গ্লাছখন লগাই তাক ছিকিউৰিটি দিছে, তেনেকৈ আপোনাৰ পৰিয়ালকো ছিকিউৰিটি দিয়ক। মোবাইলটোতকৈ আপোনাৰ পৰিয়ালক সৰু কৰি নেপেলাব। আপোনাৰ পৰিয়ালৰ প্ৰতিজন সদস্যৰ নামত সৰুকৈ হ'লেও একোটা একোটা ইঞ্চুৰেঞ্চ লৈ থওক। গতিকে এইটো আশা ৰাখি আপোনালোকে যদি মোৰ ভিডিঅ'টো আজি ভাল পাইছে, তেতিয়াহ'লে আপোনালোকে লাইক কৰিব, আৰু যদি মোৰ ভিডিঅ'টো আপোনাৰ কোনোবা লগ বন্ধু আত্মীয় স্বজনক এই ভিডিঅ'টোৰ জৰিয়তে তেওঁলোককো জমা থ'বলৈ আপোনালোকে অলপমান হ'লেও এটা আগ্ৰহ জন্মাব ইচ্ছা কৰে, তেতিয়াহ'লে আপোনালোকে শ্বেয়াৰ কৰক আৰু আশীৰ্বাদ কৰিব, যাতে মই আগলৈ আৰু ভাল ভাল টপিক আপোনালোকৰ বাবে আগবঢ়াব পাৰোঁ। ধন্যবাদ।